गाइस तो वेलकम टू माय यूट्यूब चैनल क्रेजी आरके तो हमारे चैनल तो 1000 सब्सक्राइबर हुए तो हमें भाभी कि हमारे ट्रेडिटिव फेस्टिवल होल्डिंग कूने पिंधे और कैमेरामैन कौन और कूने की गोरे की नौकरे बिलामी आज देखा बोले तो वैसे साइड हवा अपना लगे मेन तो बस हमारे आमी देखा हम कैमेरामैन और कैमेरामैन कौन है तो ये जो नहीं था हमारे कैमेरामैन कैमरान की बात कोई दी तो हाय गाइस যেহেতু আপোনালোকে আগৰ পৰাই মৰম দি আহিছে আমাৰ 1K ছাবস্ক্রাইবাৰ হৈ গ'ল তো আশা কৰো আগলৈকে আপোনালোকৰ সাপোর্ট পাই থাকো যাতে তো থ্যাংক ইউ তো আপোনাৰ কেমেৰামেনক দেখা পালে তো এতিয়া দেখাব লগা আছে তো টেডিটক দেখাব আছে তো এতিয়া আমি টেডিটক দেখাই আছো ৰব তো এতিয়া আমি টেডিটৰ ওচৰলৈ যাইছো টেডিটো দেখাম আমি কোনে পিন্ধে এইটো টেডিটো হয় তো ভাই ফাৰ্ষ্ট অফ অল দেখাম মানে এইটো খুলি দি তো এইটোৱে হ'ল আমাৰ টেডি পিন্ধা ল'ৰাটো ই তোকে দুটামান ভিতৰত ময়ো পিন্ধিছোঁ এই নাছিল ইয়াৰ কিবা বেমাৰ হৈছিল সেইটো কাৰণে মাথাটো দাঙি দিওঁ সকলোৱে ছাপোৰ্ট কৰিব অলপ বহুত কষ্ট হয় টেডিটো মিলিলে বহুত গৰম লাগে মানে নক'বা আৰু বহুত কষ্টত 1K পালোঁ আমি অলপ বেছি অলপ যেন আশা কৰোঁ যেন আৰু অলপ আগবাঢ়িব পাৰোঁ যেন চবে ছাপোৰ্ট কৰি শ্বেয়াৰ কৰোঁ লাইক এণ্ড ছাবস্ক্ৰাইব অ'কে মানে তো এতিয়া টেডিটোক দেখা পালে তো এতিয়া আমি গধূলি এতিয়া 1K স্পেচিয়েল কেক কাটিম তো চাব কেমেৰামেনে খালি কি মোবাইল দি কেমেৰাই মাৰি থাকে আজি কেমেৰা মই ধৰি আছোঁ ইয়াক ধৰিব দিয়া নাই আজি ৰেষ্ট দিছোঁ ইয়াক আজি ময়ে মাৰি আছোঁ কেমেৰা তো চাই থাকক কেক কাটালৈকে খতম বাই বাই টাটা গুড বাই গয়া আমাৰ এই টিডিটো পিন্ধাতে বহুত কষ্ট হয় এই গৰমত বহুত গৰম তথাপি আমি পিন্ধি কেনে ভিডিঅ' বনাই আছোঁ সেনেকৈ বহুত কষ্ট খানেদি বেয়া আৰু কিমান কম সেইকাৰণে অলপ দেৰি হৈছে ভিডিঅ' দিয়াত তো আপোনালোকে বেয়া নাপাব তো লেট লেট আহিব ভিডিঅ' এতিয়া ঠাণ্ডাৰ দিন হ'লে বেলেগ এতিয়া গৰমৰ দিন ৰ'দত বহুত গৰম আৰু সেইটো পিন্ধিলে বেছি গৰম পায় সেইকাৰণে অলপ লেট হৈছে তো আপোনালোকে বেয়া নাপাব সেনেকৈ আৰু ভিডিঅ' বনাই আছোঁ আৰু লাহে লাহে পাৰ আমি যিমান পাৰোঁ সিমানে চেষ্টা কৰি আছোঁ ভিডিঅ' দিবৰ কাৰণে তো আপোনালোকে চাই থাকক নকৰোঁ আৰু চেলিব্ৰেট হৈ গ'ল আমাৰ তো ক'ব আৰু আমাৰ ভিডিঅ'বোৰ কেনেকুৱা লাগে আপোনালোকে ক'লে অলপ সাহস লাগে লাইক কৰি দিব তেতিয়াহে আমাৰ ভিডিঅ' বনালে সাহস পাওঁ আজিকালি বিষেৰ যেন নাই আৰু আছে সৰু কিবা ক'ব আৰু আৰু কিবা ক'ব সৰু এইটো হ'ল ছাছপেঞ্চ ৰাইট ছাছপেঞ্চ ৰাখিছে এইটো আপোনালোকে জল্দি জল্দি 10K কৰি দিয়ক যেতিয়া 10K হ'ব তো চব ৰাজ খুল জায়গা কেমেৰাটো মই ইয়াৰ আগত দিছোঁ 10,000 হলি চেনেলৰ মিনিং কি তাক কৈ দিম বাছ এতিয়া অকণ গাইজ ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব আৰু লাষ্ট টাইমত আকৌ এবাৰ কৈছোঁ মোৰ চেনেলটো অতি সোনকালে যাতে 10,000 ছাবস্ক্ৰাইব হৈ যায় তো সকলোৱে ছাবস্ক্ৰাইব কৰি দিব এণ্ড ভিডিঅ' ভিডিঅ' শ্বেয়াৰ কৰিব তো থেংক ইউ লাভ ইউ অল